পুনম, মই দেখিছো তুমি অবিৰতভাৱে খোজোৱাই আছা, বেলেগ ধৰণে খোজোক আহিছা। তুমি ঠিকে আছানে? মা, মোৰ গুপ্তাংগত কিবা বেলেগ ৰঙা পৰা আৰু পানী জোলাৰ দৰে হৈছে। মোৰ বৰ বিষাই থাকে মা। তুমি মোক আগতেই কব লাগিছিল, এতিয়াই ডাক্তৰৰ ওচৰলৈ যাওঁ বোলা। নমস্কাৰ মীনা বাইদেউ। নমস্কাৰ ডাক্তৰনী বাইদেউ। অনুগ্ৰহ কৰি এবাৰ পুনমক পৰীক্ষা কৰকচোন, তাইৰ কিবা খজুৱতি সমস্যা হৈছে। তুমি প্ৰজনন তন্ত্ৰ সংক্ৰমণত ভুগিছা, যিটোৱে পুৰুষ আৰু মহিলা উভয়কে প্ৰভাৱিত কৰে। এনে ব্যক্তিগত স্বাস্থ্যবিধিৰ অভাৱ, লেতেৰা চেনিটেৰী নেপকিন ব্যৱহাৰ কৰা অথবা প্ৰজনন তন্ত্ৰ অস্বাভাৱিক বেক্টেৰিয়াৰ উপস্থিতিৰ বাবে হ'ব পাৰে। ভাল কথা যে তুমি এই বিষয়ে মাক জনালা, নহলে সাধাৰণতে ল'ৰা ছোৱালীয়ে তেওঁলোকৰ প্ৰজনন স্বাস্থ্য সমস্যাৰ বিষয়ে আনক জনাবলৈ সংকোচ কৰে। ইয়াৰ ফলত জটিল সমস্যাৰ সৃষ্টি হ'ব পাৰে আৰু চিকিৎসা কৰাটো কঠিন হ'ব পাৰে। এই ঔষধবোৰ ব্যৱহাৰ কৰিবা আৰু ব্যক্তিগত স্বাস্থ্যবিধি অনুসৰণ কৰিবা। সংক্ৰমণৰ পৰা বাচিবলৈ ডিস্পজেবল স্যানিটেৰী নেপকিন ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিবা। ধন্যবাদ ডাক্তৰনী বাইদেউ। আমাৰ কলোনীলৈ স্বাগতম জনাইছো। শুনিছো আপোনাৰ পুতিৰ বোলে গা ভাল নহয়। মীনা বাইদেউ, আপুনি সোধাৰ বাবে ধন্যবাদ। আচলতে আমি দুয়ো HIV পজিটিভ আৰু আমাৰ চিকিৎসা চলি আছে। কেইবছৰমানৰ আগতে মোৰ পতি এটা চাৰ্জাৰী হৈছিল আৰু দূষিত ৰক্ত সংক্ৰমণৰ ফলত HIV সংক্ৰমিত হৈছিল। মোৰ গৰ্ভাৱস্থাৰ সময়ত যেতিয়া মোৰ স্ত্ৰীৰোগ বিশেষজ্ঞই মোৰ HIV পৰীক্ষা কৰা বুলি ক'লে, তেতিয়াহে গম পালো। সেইটো বৰ দুৰ্ভাগ্যৰ কথা। আপোনালোকৰ ল'ৰা সোনুৰ কিবা মাক দেউতাকৰ পৰা সন্তানলৈ সংক্ৰমণ প্ৰতিৰোধ সম্পৰ্কীয় চৰকাৰী কাৰ্যক্ৰমৰ কৃপাত মোৰ সন্তান জন্ম দিয়াৰ সময়ত ঔষধ দিয়া হৈছিল আৰু আমাৰ পুত্ৰ সোনু HIV নিগেটিভ আৰু সুস্থ হৈ জন্ম লৈছিল। এতিয়া তাৰ 13 বছৰ হৈছে আৰু সি পঢ়া শুনাত যথেষ্ট ভাল। বৰ ভাল কথা। নিজৰ যত্ন ল'ব আৰু কিবা সহায় লাগে যদি জনাব। কি হৈ আছে, ইমান হুলস্থুল কিয় আহিছে? ছাৰ, কিছুমান অভিভাৱকে প্ৰতিবাদ কৰি আছে। অনুগ্ৰহ কৰি আপোনালোক শান্ত হওক আৰু মোৰ কাৰ্যালয়লৈ আহক, কথা পাতোঁ। অনুগ্ৰহ কৰি আপোনালোক বহক আৰু আমি শান্তিৰে কথা পাতোঁ আহক। আমি আমাৰ সন্তানৰ HIV সংক্ৰমিত হোৱাটো নিবিচাৰোঁ। সোনু HIV পজিটিভ নহয়, তাৰ মাক দেউতাকে। আমি HIVৰ সৈতে জীয়াই থকা লোকসকলক বৈষম্যৰ চকুৰে চোৱা উচিত নহয়। সোনুৱে আমাৰ স্কুলতে পঢ়ি থাকিব। ডাক্তৰ, অনুগ্ৰহ কৰি এখেতসকলক HIV আৰু AIDSৰ বিষয়ে কওকচোন। HIV এটা ভাইৰাছ যি শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা প্ৰভাৱিত কৰে আৰু AIDS হৈছে HIVয়ে সৃষ্টি কৰা দুৰ্বল ৰোগ প্ৰতিৰোধ প্ৰণালীৰ স্থিতি। কেৱল 4 প্ৰকাৰে HIV সংক্ৰমণ হ'ব পাৰে, য'ত আছে অসুৰক্ষিত শাৰীৰিক সম্পৰ্ক, বেজি শ্বেয়াৰ অথবা পুনৰ ব্যৱহাৰ কৰা, HIV সংক্ৰমিত তেজ অথবা আন শাৰীৰিক বস্তুৰ সঞ্চৰণ আৰু সংক্ৰমিত মাকৰ পৰা জন্ম লাভ কৰিবলগীয়া সন্তানলৈ HIV সংক্ৰমণ। মাক দেউতাকৰ পৰা সন্তানলৈ HIV সংক্ৰমণ হোৱাটো ৰোধ কৰাত সহায় কৰিবলৈ ঔষধ পোৱা যায়। আমি HIV পজিটিভ হয় নে নহয় কেনেকৈ জানিম? HIVৰ স্থিতিৰ বিষয়ে জনাৰ একমাত্ৰ উপায় হৈছে HIVৰ টেষ্ট, যিটো সকলো চৰকাৰী চিকিৎসালয়ত ই বিনামূল্যে উপলব্ধ। ঠিক আছে, ইয়াৰ কিবা চিকিৎসা আছে? HIV নিৰাময়যোগ্য নহয়, কিন্তু HIVৰ বাবে চিকিৎসা আছে। ইয়াক কোৱা হয় এণ্টি ৰেট্ৰ'ভাইৰেল থেৰাপী অথবা ART। ই সকলো চৰকাৰী চিকিৎসালয়ত বিনামূল্যে উপলব্ধ। সঠিক চিকিৎসা আৰু যত্নৰ জৰিয়তে HIV পজিটিভ লোকসকলেও সুস্থ তথা উৎপাদনশীল জীৱন নিৰ্বাহ কৰিব পাৰে। অধিক তথ্যৰ বাবে আপুনি 1097 ৰাষ্ট্ৰীয় AIDS নিয়ন্ত্ৰণ প্ৰতিষ্ঠানৰ HIV হেল্পলাইনত কল কৰিব পাৰে। আমি HIV/AIDSৰ সৈতে জীয়াই থকা লোকসকলৰ প্ৰতি সন্মান আৰু সহানুভূতিৰে আচৰণ কৰা উচিত আৰু তেওঁলোকক আমাৰ যত্ন আৰু সহায় প্ৰদান কৰা উচিত। আপুনি জনোৱা তথ্যৰ বাবে ধন্যবাদ ডাক্তৰ। আগতীয়াকৈ জানিব পাৰিলে প্ৰজনন তন্ত্ৰৰ সংক্ৰমণ RTI সহজে চিকিৎসা আৰু নিৰাময় কৰিব পাৰি। RTI প্ৰতিৰোধ কৰাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ উপায় হৈছে ব্যক্তিগত স্বাস্থ্যবিধি ৰক্ষা কৰা আৰু আমি চিকিৎসা লাভ কৰিবলৈ সংকোচ কৰিব নালাগে। পৰিষ্কাৰ আৰু ডিস্পজেবল চেনিটেৰী নেপকিন ব্যৱহাৰ কৰি মাহেকীয়া ধৰ্মৰ স্বাস্থ্যবিধি অনুসৰণ কৰিব লাগে।
এইচ আই ভি প্ৰতিৰোধযোগ্য আৰু প্ৰত্যেকৰে নিজক এইচ আই ভিৰ পৰা সুৰক্ষিত কৰাৰ অধিকাৰ আছে। আমি অসুৰক্ষিত শাৰীৰিক সম্পৰ্কৰ পৰা বাচি থকা উচিত, বেজী পুনৰ ব্যৱহাৰ কৰা উচিত নহয়, পঞ্জীকৃত ব্লাড বেংকৰ ব্যৱহাৰ কৰিব লাগে আৰু সংক্ৰমিত মাকৰ পৰা শিশুলৈ এইচ আই ভিৰ সংক্ৰমণ ৰোধ কৰিবলৈ গৰ্ভাৱস্থাৰ সময়ত চিকিৎসাৰ সহায় লোৱা উচিত। মানুহৰ এইচ আই ভিৰ সংক্ৰমণ হোৱাটো ৰোধ কৰিবলৈ আৰু ভুল ধাৰণাসমূহৰ পৰা সৃষ্টি হোৱা কলংক আৰু ভেদভাৱৰ অন্ত পেলাবলৈ এই ভুল ধাৰণাসমূহক প্ৰত্যাহ্বান জনোৱা উচিত আৰু এইচ আই ভি এইডছ সম্পৰ্কে সজাগ সৃষ্টি কৰা উচিত। অনুগ্ৰহ কৰি প্ৰজনন স্বাস্থ্য সেৱা আৰু এইচ আই ভি আৰু এইডছ সম্পৰ্কে তথ্য জানিবলৈ আপোনাৰ নিকটৱৰ্তী স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰলৈ যাওক।